বাগিচাত উত্তাল প্ৰতিবাদ। চাহ বাগিচাখনৰ কৰ্মচাৰী বেনাডিক ইন্দুৱাৰৰ কৰ্মৰত অৱস্থাত মৃত্যু ঘটিছিল। মৃত কৰ্মচাৰীজনৰ পৰিয়ালক ক্ষতিপূৰণ আদায় দিয়াৰ দাবীত সাব্যস্ত হৈছে প্ৰতিবাদ। বাগিচাখনৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আদিবাসী মহিলা শক্তিয়ে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। প্ৰতিবাদত ডুমডুমা আঞ্চলিক আৰু প্ৰাথমিক সমিতিৰ বিষয়ববীয়াসকলেও অংশগ্ৰহণ কৰে। ২০২১ বৰ্ষৰ ২৭ ডিচেম্বৰ তাৰিখে বাগজান চাহ বাগিচাৰ স্থানীয় বাসিন্দা স্বৰ্গীয় বেনেডিক্ট ইন্দুৱাৰ কৰ্মতৰ অৱস্থাত তেখেতৰ মৃত্যু হয়। মৃত্যু হোৱা কিছুদিনৰ পূৰ্বে পৰিয়ালবৰ্গই বাগিচাৰ কৰ্তৃপক্ষক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলে আৰু এই স্মাৰক পত্ৰৰ কোনো ধৰণৰ প্ৰত্যুত্তৰ নিদি পেলাই, কোনো ধৰণৰ সঁহাৰি নিদি পেলাই ২০০০ টকা মাননি দি এই পৰিয়ালবৰ্গক নিমাতে ৰখাৰ মানসিকতা তৈয়াৰ কৰিছিলে। আৰু এই মানসিকতা তৈয়াৰ কৰাক আমি আজি সদৌ মহিলা শক্তি আমি তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ আৰু সকীয়া দিব বিচাৰিছোঁ। এই বাগিচাৰ যিজন মেনেজাৰ ৰাজেশ ৰায়, তেখেতৰ ব্যৱহাৰ এটা দল সংগঠনক যিধৰণে তেখেতে ব্যৱহাৰ কৰিছে, এই ব্যৱহাৰ যাতে ভৱিষ্যতে দল সংগঠনক নকৰে, ইয়াৰ পৰা বিৰত থাকে বুলি আমি আহ্বান জনাইছোঁ। এক ব্রেকিং নিউজ এই মুহূর্তত। পশু খাদ্য কেলেংকারীর পঞ্চমটো গোচৰত দোষী সাব্যস্ত হৈছে লালু প্ৰসাদ যাদৱ। পাঁচ বছৰ কাৰাদণ্ডৰ লগতে ৬০,০০০ টকাৰ জৰিমনা বিহা হৈছে। ২০১৩ চনত ১৪ বছৰ সশ্রম কাৰাদণ্ড বিহা হৈছিল লালু প্ৰসাদ যাদৱক আৰু পুনৰ দোষী সাব্যস্ত হৈছিল ২০১৭ আৰু ১৮ চনত। চি বি আই আদালতে দোষী সাব্যস্ত কৰে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। পশু খাদ্য কেলেংকাৰীৰ পঞ্চমটো গোচৰত দোষী সাব্যস্ত হৈছে লালু প্ৰসাদ যাদৱ। পাঁচ বছৰ কাৰাদণ্ডৰ লগতে ৬০,০০০ টকাৰ জৰিমনা বিহা হৈছে। ২০১৩ চনৰ ১৪ বছৰ সশ্ৰম কাৰাদণ্ড বিহা হৈছিল লালু প্ৰসাদ যাদৱক আৰু পুনৰ দোষী সাব্যস্ত হৈছিল ২০১৭ আৰু ১৮ চনত। চি বি আই আদালতে দোষী সাব্যস্ত কৰিছে লালু প্ৰসাদ যাদৱক। মুহূৰ্তত নিউজৰুমলৈ লৈ যাম দৰ্শকক। সংযুক্ত হৈছো আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে। পাৰ্থ, লালু প্ৰসাদ যাদৱৰ গোটেই শেহতীয়া খবৰখিনি, পুনৰ দোষী সাব্যস্ত হৈছে পশু খাদ্য কেলেংকাৰী পঞ্চমটো গোচৰত আৰু পাঁচ বছৰ কাৰাদণ্ড। গীতাশ্রী, লালু প্রসাদ যাদবর এই যে কারাদণ্ডর যে পরিক্রমা, এই পরিক্রমা যথেষ্ট দীঘলীয়া। আজির দিনটি কারাদণ্ড বিহা হল, পাঁচ বছৰৰ কারাদণ্ড বিহা হল আৰু তাৰ সমান্তৰালকৈ তেওঁ জৰিমনা ভৰিব লাগিব। তেওঁ ৬০,০০০ টকাৰ জৰিমনা ভৰিব লাগিব। প্ৰথম এইটো পঞ্চমটো গোচৰ, পশু খাদ্য কেলেংকাৰী পঞ্চমটো গোচৰত দোষী সাব্যস্ত হৈছে লালু প্ৰসাদ যাদৱ আৰু আজি তেওঁক কোৱাণ্টাম অফ পানিছমেণ্ট ঘোষণা কৰা হৈছে। পৰৱৰ্তী সময়ত ২০১৩ চনত প্ৰথমটো গোচৰত দোষী সাব্যস্ত হৈছিল লালু প্ৰসাদ যাদৱ। সেই সময়ত ১৪ বছৰৰ কাৰাদণ্ড বিহা হৈছিল লালু প্ৰসাদ যাদৱক আৰু ৬০,০০০ টকাৰ জৰিমনা ভৰা হৈছিল। ২০১৭ চনত একেটাই ক্ৰাইম, একেটাই অপৰাধ, একেটাই পশু খাদ্য কেলেংকাৰী, কিন্তু অন্য এটা গোচৰ। পশু খাদ্য কেলেংকাৰীৰ সৈতে জড়িত হোৱাৰ অভিযোগত লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে ৬০টা গোচৰ তৰিছিল চি বি আয়ে। তাৰ ৫টা গোচৰ শুনানি পিছত আদালতে গ্ৰহণ কৰিলে আৰু ৫টাৰ ৫টা গোচৰতে দোষী সাব্যস্ত কৰা হৈছিল লালু প্ৰসাদ যাদৱক। ২০১৩ চনৰ মই কথাটো ক'লোৱেই, দোষী সাব্যস্ত কৰি ১৪ বছৰ জেল বিহা হৈছিল লালু প্ৰসাদ যাদৱক, বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক। ২০১৭ চনত পুনৰ দোষী সাব্যস্ত হৈছিল, ১৮ চনত দুবাৰকৈ দোষী সাব্যস্ত হৈছিল, এইবাৰ ২০২২ চনত তেওঁ পঞ্চমবাৰৰ কাৰণে দোষী সাব্যস্ত হৈছে আৰু পাঁচ বছৰৰ তেওঁৰ কাৰাদণ্ড বিহা হৈছে। আৰু ২০১৩ চনত তেওঁক ১৪ বছৰৰ কাৰাদণ্ড বিহা হৈছিল। তেওঁ বহু বছৰ জেলত আছিলে আৰু কিছুদিনৰ আগতে তেওঁ জামিন লাভ কৰি জেলৰ পৰা বাহিৰলৈ আহিছিল আৰু তেওঁ যিহেতু দোষী সাব্যস্ত হৈছিল তাৰ কাৰণে তেওঁ নিৰ্বাচনো খেলিব নোৱাৰা হৈছিল। নিৰ্বাচন খেলাৰ তেওঁ অনুমতি পোৱা নাছিল ইলেকশ্যন কমিশ্যনৰ পৰা, যি নতুন আইন, সেই আইন অনুসৰি তেওঁক নিৰ্বাচন খেলিবলৈ অনুমতি, নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ অনুমতি দিয়া হোৱা নাছিল। আজিৰ দিনটোত লালু প্ৰসাদ যাদৱ ক'ত আছে বুলি যদি প্ৰশ্ন কৰা যায়, আজিৰ দিনটোত তেওঁ চিকিৎসাধীন হৈ আছে ৰিমছ, পাটনাৰ ৰিমছ হস্পিটেলত, আৰু তেওঁৰ স্বাস্থ্যৰ অৱনতি কিছু ঘটা বুলি আমি গম পাইছোঁ। চিকিৎসকে সংবাদ মাধ্যমক জনাইছে তেওঁৰ যথেষ্ট বেছি ব্লাড চুগাৰ আছে, তাৰ সমান্তৰালকৈ তেওঁ ডায়েবেটিছ আছে আৰু কিডনিৰো কিছু সমস্যা আছে। গতিকে আজিৰ দিনটোত যথেষ্ট উৎকণ্ঠাৰ মাজেৰে লালু প্ৰসাদ যাদৱৰ আজিৰ দিনটো পাৰ হৈছিলে। বিশেষকৈ যিহেতু আজিৰ দিনটোত চি বি আই আদালতে কোৱাণ্টাম অফ পানিছমেণ্ট ঘোষণা কৰিছে, কাৰণ যোৱা ১৩ ফেব্ৰুৱাৰীতে তেওঁক দোষী সাব্যস্ত কৰা হৈছিল ৩৮জন অন্য অভিযুক্তৰে সৈতে পঞ্চমটো গোচৰত। আজি মাথো কোৱাণ্টাম অফ পানিছমেণ্ট চি বি আই আদালতৰ ন্যায়াধীশে ঘোষণা কৰিছে। গতিকে কি পানিছমেণ্ট হ'ব সেই কথা ভাবি থাকোঁতে যথেষ্ট উৎকণ্ঠাৰে পাৰ কৰিবলগীয়া হৈছিল বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ ফলশ্ৰুতিত তেওঁৰ এই পেৰামিটাৰ্ছবোৰ, ব্লাড চুগাৰ বা কিডনিৰ অন্যান্য সমস্যাবোৰৰ কিছু জটিলতা দেখা দিছিল বুলি চিকিৎসকে কৈছে। কিন্তু যিহেতু
ইতিমধ্যে যি শাস্তি সেই শাস্তি ঘোষণা করা হল, পরবর্তী সময় কি পদক্ষেপ লয় লালু প্রসাদ যাদব অধিবক্তা সে লক্ষণীয় হবে? অধিবক্তা আমি শেহতীয়াকৈ জানিব পৰা মতে পার্থ শেহতীয়াকৈ আমি জানিব পৰা মতে অধিবক্তাই হাইকোর্টক আপ্রোচ করব বলে জানা গৈছে। পার্থ হয় গীতাশ্রী, অধিবক্তাই কৈছে ইতিমধ্যে আধাখিনি সময় তেওঁ জেলত কটাইছে, গতিকে পাঁচ বছৰ যদি আধাখিনি সময় তেওঁ জেলত কটাইছে তেওঁ আৰু জেলৰ ম্যাদ হৈছে আঢ়ৈ বছৰ, গতিকে আঢ়ৈ বছৰত বেইল পোৱা কিবা আইনী প্ৰভিজন থাকিব পাৰে, গতিকে সেই প্ৰভিজনবোৰৰ ভিত্তিত লালু প্ৰসাদ যাদৱৰ যিগৰাকী অধিবক্তা তেওঁ পাটনা হাইকোৰ্টত গোচৰ তৰিব বা এই গোচৰৰ এই ৰায়দানৰ প্ৰত্যাহ্বান জনাব, কিন্তু এই সময়ত পঞ্চমটো গোচৰত বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ অভিযুক্ত হৈছে আৰু তাক তেওঁক পাঁচ বছৰৰ কাৰাদণ্ড বিহা হৈছে। এই গোটেই পশু খাদ্য কেলেংকাৰীয়ে সমগ্ৰ দেশ কঁপাইছিল। 1996 চনত পাটনা হাইকোৰ্টে এই গোটেই কেলেংকাৰী তদন্ত CBI হাতত অৰ্পণ কৰিছিল। প্ৰায় 1991 চনৰ পৰা যেতিয়া লালু প্ৰসাদ যাদৱ বিহাৰৰ মুখ্যমন্ত্ৰী হৈছিল তেতিয়াৰ পৰা এই পশু খাদ্য কেলেংকাৰী আৰম্ভ হৈছিল। বিহাৰৰ বিভিন্ন জিলাৰ যিসমূহ ট্ৰেজাৰী আছিল সেই ট্ৰেজাৰীসমূহৰ পৰা পশু খাদ্যৰ নামত, পশুৰ মেডিচিনৰ নামত ভুৱা বিল দেখুৱাই ভুৱা পইচা সৰকোৱাৰ এক অভিযোগ উত্থাপন হৈছিল বিহাৰৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে। বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ হৈছিল, সমগ্ৰ দেশ কঁপাই গৈছিল এই কেলেংকাৰীয়ে। পৰৱৰ্তী সময়ত মই আপোনাক জনাইছোঁৱেই CBIয়ে 60টা গোচৰ ৰুজু কৰিছিল সমগ্ৰ বিষয়ত আৰু 170 জনক অভিযুক্ত হিচাপে তেওঁলোকে চিনাক্ত কৰিছিল। তাৰে মাজত এজন আছিল বিহাৰৰ এই প্ৰাক্তন মুখ্যমন্ত্ৰীজন, যাৰ ফলত তেওঁ মুখ্যমন্ত্ৰীৰ যি পদ সেই সময়ত তেওঁ মুখ্যমন্ত্ৰী হৈছিল সেই পদ ত্যাগ কৰিবলগীয়া হৈছিল। তেওঁৰ পত্নী বিহাৰৰ মুখ্যমন্ত্ৰী আছিল ইত্যাদি ইত্যাদি সমগ্ৰ ঘটনাবোৰ আমাৰ দৰ্শকে জানে। কিন্তু এই ঘটনাৰ আজিৰ পৰিণতি হৈছে তেওঁৰ অন্তিমটোৰ পঞ্চমটো গোচৰটো তেওঁক পুনৰ দোষী সাব্যস্ত কৰা হ'ল আৰু দোষী সাব্যস্ত কৰি তেওঁ কাৰাদণ্ড বিহা হ'ল। ইয়াৰ প্ৰায় এটাই কথা প্ৰতীয়মান হয়, মুখ্যমন্ত্ৰীয়ে হওক বা অন্যান্য তাতকৈও ডাঙৰ পদবীৰ লোকেই হওক, যদিহে তেওঁক তেনেধৰণৰ অপৰাধ কৰে তেওঁ আইনৰ যি হাতোৰা তাৰ আইনৰ যি এক পৰিক্ৰমা এই পৰিক্ৰমাৰ পৰা সাৰি যাব নোৱাৰে। গীতাশ্ৰী ধন্যবাদ জ্ঞাপন কৰিছোঁ পাৰ্থমাক এইখিনি শেহতীয়া আপডেটছ জনোৱাৰ বাবে। পঞ্চমটো গোচৰত দোষী সাব্যস্ত লালু প্ৰসাদ যাদৱ 5 বছৰ কাৰাদণ্ড, লগতে 60 লাখ টকাৰ জৰিমনা। আমি ইতিপূৰ্বে জনাইছোঁ যে হাইকোৰ্টলৈ এই গোটেই বিষয়টো লৈ যাব বুলি বা হাইকোৰ্টক আবেদন কৰিব বুলি জনাইছে লালু প্ৰসাদ যাদৱৰ অধিবক্তাই কি ক'লে, লগতে তেওঁ এবাৰ শুনাবলৈ লৈছোঁ। तो अब जो लालू प्रसाद को जो है अब जो 5 साल की सजा हुई है तो अब कैसे जमानत कैसे होगी उनकी? अब अपील फाइल करेंगे हम लोग जी माननीय उच्च न्यायालय में जी, और अपील फाइल करने के बाद जो है वहाँ पर हम लोग प्रेयर करेंगे सस्पेंशन ऑफ सेंटेंस के। तो लालू प्रसाद को भी कितना दिन गुजारना होगा जेल में जमानत के लिए? अब तो कोर्ट का प्रोसेस हाईकोर्ट में फाइल करने के बाद फ्राइडे के दिन ही सुनवाई होती है। तो क्या पिछली सजा काउंट होगी जो? जी हाँ, उसमें लिखा ऑर्डर शीट में लिखा गया कंकरेंटली है जी, और जो पीछे जो सजा काटे हैं और जो जेल में रहे हैं उसको जोड़ा जी। तो अगर पिछली सजा को सर देख लिया जाए जितना जेल में रहे तो अब कैलकुलेशन के साथ लालू को कितना रहना पड़ेगा अंदर? कैलकुलेशन के हिसाब मेरे हिसाब से जो है हाफ सेंटेंस वो 2.5 साल जेल में से ज्यादा रह चुके हैं इसके जी। तो जमानत मिलने में कोई परेशानी नहीं होगी? होनी तो नहीं चाहिए जी। इसके अलावा क्या चारा घोटाला का और कोई मामला बचा नहीं? अब झारखंड में जो है आखिरी और एक चारा घोटाला का RC 48 पेंडिंग है जिसमें की बहुत रिम्स बैंक वार्ड में ही रह लगे। अच्छा, आप लोग जो ये हेल्थ का ग्राउंड दिए थे इस पर कोई मर्सी नहीं हुआ कोर्ट की तरफ से? सजा के देखते हुए तो लगा कि नहीं हुआ। उसमें लालू जी को अभी पेंग वार्ड में ही रहना होगा कि जेल भेजा जाएगा? तो डॉक्टर बताएंगे कि उनकी हेल्थ की कंडीशन कैसी है, उस पर हम कुछ नहीं कर सकते। डोंडा ट्रेजरी मामले में मैक्सिमम जुर्माना किन दोषियों को हुआ है? देखिए, डोंडा ट्रेजरी के मामले में माननीय न्यायालय के द्वारा जो सजा सुनाई गई उसमें मैक्सिमम जो सुनाई गई है वो 2 करोड़ का सजा सुनाई गई है TM प्रसाद को, त्रिपुरारी मोहन प्रसाद। उसके बाद जो सजा जो सुनाई गई है 1.5 करोड़ की सजा है उसमें 1.5 करोड़ जुर्माना सुनाई गई है, विभिन्न जुर्माना सुनवाई गई है, लेकिन मैक्सिमम है कि 2 करोड़ का सुनाई।